কত ভয়ংকর রেল দুর্ঘটনা আৰু হাজাৰ হাজাৰ যাত্ৰী থকা ৰেলত এবাৰ দুৰ্ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে আৰু ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈছে দবা আৰু ইঞ্জিনৰ অবিহনে কেবা কিলোমিটাৰ চলি গল এবাৰ ৰেলৰ দবা আমি সবিস্তাৰে খবৰটো লৈ অহাৰ চেষ্টা কৰিম এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ জনোৱাৰ চেষ্টা কৰিছো ৰেলৰ ইঞ্জিনৰ পৰা বিচ্ছিন্ন হল ৰেলৰ দবা আৰু ইঞ্জিনৰ অবিহনে তিনি কিলোমিটাৰ আগুৱাই গল ট্ৰেইন এখন ট্ৰেইন ইঞ্জিনৰ অবিহনে তিনি কিলোমিটাৰ আগুৱাই গ'ল দেশত পুনৰ পোহৰলৈ আহিছে ৰেল দুৰ্ঘটনাৰ খবৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত এটাৰ পিছত আনটো ৰেল দুৰ্ঘটনা ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল অৰ্চনা এক্সপ্ৰেছ অৰ্চনা নামৰ এক্সপ্ৰেছ যিখন ট্ৰেইন সেই ট্ৰেইনখন বিচ্ছিন্ন হৈছে ইঞ্জিনৰ পৰা আৰু ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে হাজাৰ হাজাৰ যাত্ৰীৰ আৰু পাঞ্জাৱৰ লুধিয়ানাত ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল এনেদৰে ট্ৰেইন পাঞ্জাৱত সংঘটিত হৈছে এই ঘটনা ৰেল দুৰ্ঘটনা সংঘটিত হৈছে দবা বিচ্ছিন্ন হোৱাৰ অনুমানেই নাপালে ট্ৰেইন বা ড্ৰাইভাৰে বা লোক পাইলটে আৰু দবা অবিহনে চালকে বহু কিলোমিটাৰ আগুৱাই নিলে ট্ৰেইনখন এটা ডাঙৰ খবৰ এই মুহূৰ্তত দবা অবিহনে চালকে বহু কিলোমিটাৰ লৈ গ'ল ট্ৰেইনখন আৰু প্ৰায় 2500গৰাকী যাত্ৰী আছিল এক্সপ্ৰেছ ৰেলখনত আৰু পাটনাৰ পৰা জম্মু অভিমুখে গৈ আছিল ট্ৰেইনখন আৰু জম্মু অভিমুখে এই ৰেলখন এটা দুৰ্ঘটনাগ্ৰস্ত ৰেলৰ ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল ৰেলৰ দবা আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায় ইঞ্জিনৰ অবিহনে তিনি কিলোমিটাৰ আগুৱাই গ'ল ট্ৰেইনখন আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় আৰু দেশত পুনৰ পোহৰলৈ আহিছে এই ৰেল দুৰ্ঘটনাৰ খবৰ এটা ডাঙৰ খবৰ আমি কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিম এই মুহূৰ্তত দৃশ্যাংশ দেখুৱাইছোঁ ৰেলৰ ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল ৰেলৰ দবা আৰু সেই দৃশ্যাংশ আমি এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছোঁ এয়া হৈছে ৰেল দুৰ্ঘটনাৰ দৃশ্যাংশ য'ত ইঞ্জিনৰ অবিহনে ৰেলৰ দবা তিনি কিলোমিটাৰ দূৰলৈকে চলি গ'ল আৰু লোক পাইলটে গমেই নাপালে যে ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈছে দবা আৰু লোক পাইলটৰ অজ্ঞাতসাৰে এনেদৰে এতিয়া দবাসমূহ তিনি কিলোমিটাৰ চলি গৈছে আৰু ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা এতিয়া প্ৰথমপি ৰক্ষা পৰিছে হাজাৰ হাজাৰ যাত্ৰী আৰু পাঞ্জাৱৰ লুধিয়ানাত সংঘটিত হৈছে এই ঘটনা লুধিয়ানাত ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল ৰেল অৰ্থাৎ দবাসমূহ আৰু তাৰপিছত তিনি কিলোমিটাৰ দূৰলৈকে চলি গ'ল ৰেলখন আৰু দবা বিচ্ছিন্ন হোৱা অনুমানেই নাপালে বা গমেই নাপালে লোক পাইলটে আৰু এই ৰেলৰ ইঞ্জিনৰ পৰা এনেদৰে বিচ্ছিন্ন হৈছে ৰেলৰ দবা আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে পাটনাৰ পৰা জম্মু অভিমুখে গৈ আছিল ট্ৰেইনখন আৰু প্ৰায় 2500গৰাকী যাত্ৰী আছিল এক্সপ্ৰেছ ট্ৰেইনখনত বা ৰেলখনত দবা অবিহনে চালকে বহু কিলোমিটাৰ আগুৱাই নিলে ট্ৰেইনখন আৰু ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল অৰ্চনা এক্সপ্ৰেছ এটা ডাঙৰ খবৰ এই মুহূৰ্তত ব্ৰেকিং নিউজ জনাইছোঁ পঞ্জাৱৰ লুধিয়ানাত ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল ট্ৰেইন আৰু ভয়ংকৰ এই ৰেল দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰে হাজাৰ হাজাৰ ৰেল যাত্ৰী আৰু ইঞ্জিনৰ অবিহনে তিনি কিলোমিটাৰ আগুৱাই গ'ল ট্ৰেইনখন আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি যাত্ৰীসকলৰ মাজত নিমিষতে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা যায় আমি কিছু দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া হৈছে শেহতীয়া দৃশ্যাংশ য'ত দেশত পুনৰ ভয়াৱহ ৰেল দুৰ্ঘটনা এক ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে যাত্ৰীসকলৰ হাজাৰ হাজাৰ যাত্ৰী আছিল ট্ৰেইনখনত আৰু এই যাত্ৰীসকলৰ প্ৰাণ ৰক্ষা কথমপি পৰিছে ইঞ্জিনৰ অবিহনেই তিনি কিলোমিটাৰ দূৰলৈকে দবাসমূহ চলি গৈছে এক ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা এনেদৰে কথমপি ৰক্ষা পৰিছে 2500গৰাকী যাত্ৰীয়ে ভৰা এই ট্ৰেইনখন বা যাত্ৰীসকল আৰু দেশত পুনৰ এনেদৰে পোহৰলৈ আহিছে এতিয়া ৰেল দুৰ্ঘটনাৰ খবৰ এটাৰ পিছত আনটো ৰেল দুৰ্ঘটনাৰ খবৰ পঞ্জাৱৰ লুধিয়ানাত আন এক ৰেল দুৰ্ঘটনাৰ খবৰ সেয়া হৈছে ইঞ্জিনৰ পৰা বিচ্ছিন্ন হৈছে ৰেল ইঞ্জিনৰ অবিহনে তিনি কিলোমিটাৰ দূৰ পৰ্যন্ত চলি গ'ল বা আগুৱাই গ'ল দবাসমূহ দবা বিচ্ছিন্ন হোৱাৰ অনুমানেই নাপালে লোক পাইলটে আৰু ৰেলৰ ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল ৰেলৰ দবা আৰু দেশত এনেদৰে এই ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে পুনৰবাৰ উল্লেখ কৰিছোঁ প্ৰায় 2500গৰাকী যাত্ৰী আছিল এক্সপ্ৰেছ ট্ৰেইনখনত আৰু পাটনাৰ পৰা জম্মুৰ অভিমুখে গৈ আছিল ট্ৰেইনখন ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপিৰ প্ৰাণ ৰক্ষা পৰিছে এনেদৰে হাজাৰ হাজাৰ যাত্ৰী পঞ্জাৱৰ লুধিয়ানাত ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল ট্ৰেইন দবা বিচ্ছিন্ন হোৱাৰ অনুমানেই নাপালে লোক পাইলটে আৰু লোক পাইলটৰ অজ্ঞাতসাৰে এনেদৰে এতিয়া ট্ৰেইনৰ দবাসমূহ আগুৱাই গ'ল তিনি কিলোমিটাৰ পৰ্যন্ত আগুৱাই যোৱা দেখিবলৈ পোৱা গৈছে আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে নিমিষতে যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় আমি সেই দৃশ্যাংশ আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ এয়া হৈছে পঞ্জাৱ
পাঞ্জাবৰ লুধিয়ানাৰ ৰেল ষ্টেচনৰ দৃশ্যাংশ, য'ত এনেদৰে ৰেল ষ্টেচনত ৰখাবলৈ লওঁতেই লোক পাইলটৰ অজ্ঞাতসাৰে এনেদৰে বিচ্ছিন্ন হৈ ইঞ্জিনৰ পৰা দবা বিচ্ছিন্ন হৈ তিনি কিলোমিটাৰ দূৰ পৰ্যন্ত আগুৱাই গ'ল ট্ৰেইনখন। আৰু এক ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে এতিয়া হাজাৰ হাজাৰ যাত্ৰী। আৰু এই ৰেলখনত যিহেতু জম্মুৰ অভিমুখে যাত্ৰা কৰিছিল হাজাৰ হাজাৰ যাত্ৰীয়ে, ৰেলখনত 2500 গৰাকী যাত্ৰী আছিল বুলি অনুমান কৰা হৈছে। আৰু এই হাজাৰ হাজাৰ যাত্ৰীয়ে ভৰা এই ট্ৰেইনখন এক ভয়ংকৰ দুৰ্ঘটনাৰ সন্মুখীন হ'লহেঁতেন, কিন্তু কথমপি প্ৰাণ ৰক্ষা পৰিছে এতিয়া হাজাৰ হাজাৰ যাত্ৰীৰ। পঞ্জাৱৰ লুধিয়ানাত এনেদৰে এতিয়া ৰেলৰ পৰা বিচ্ছিন্ন হৈছে ইঞ্জিন, ইঞ্জিনৰ পৰা দবাসমূহ বিচ্ছিন্ন হৈছে আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। আমি এই দৃশ্যাংশ আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ। লোক পাইলটগৰাকীৰ অজ্ঞাত সাৰেই, লোক পাইলটগৰাকীয়ে গমেই নাপালে, অনুমানেই কৰিব নোৱাৰিলে যে কেনেদৰে দবা বিচ্ছিন্ন হ'ল আৰু তাৰ পাছত কেনেদৰে তিনি কিলোমিটাৰ পৰ্যন্ত আগুৱাই গ'ল ৰেলখন। আৰু অৱশেষত গতি মন্থৰ হ'ল আৰু মন্থৰ হোৱাৰ পাছত লাহে লাহে নিজ স্থানত এক স্থানত ৰৈ গ'ল ট্ৰেইনখন। ৰৈ যোৱাৰ পাছতহে যে নিজৰ প্ৰাণ ঘূৰাই পাইছে যাত্ৰীসকলে, নিমিষতে যাত্ৰীৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছিল। তাৰ পাছত যেতিয়া ৰেলখন ৰ'ল আৰু তেতিয়াহে যেন স্বস্তিৰ নিশ্বাস এৰিছে এতিয়া যাত্ৰীসকলে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত, দবা বিচ্ছিন্ন হোৱাৰ অনুমানেই নাপালে লোক পাইলটে, পুনৰবাৰ উল্লেখ কৰিছোঁ, ৰেলৰ ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল ৰেলৰ দবা। আৰু বিনা ইঞ্জিনেৰে ইঞ্জিনৰ অবিহনে এনেদৰে তিনি কিলোমিটাৰ পৰ্যন্ত আগুৱাই গ'ল ৰেলখন। আৰু পঞ্জাৱৰ লুধিয়ানাত সংঘটিত হৈছে এই ঘটনা। জম্মুৰ অভিমুখে, পাটনাৰ পৰা জম্মুৰ অভিমুখে যাত্ৰা কৰিছিল এই ৰেলখনে আৰু তেতিয়াই সংঘটিত হৈছে এই ঘটনা। সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি এটা চাঞ্চল্যৰ সৃষ্টি হৈছে। পুনৰবাৰলৈ কৈছোঁ, দেশত পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা। ৰেলৰ ইঞ্জিনৰ পৰা বিচ্ছিন্ন হ'ল অৰ্চনা এক্সপ্ৰেছ। এই অৰ্চনা এক্সপ্ৰেছ নামৰ ৰেলখনত হাজাৰ হাজাৰ যাত্ৰী আছিল। হাজাৰ হাজাৰ যাত্ৰীয়ে নিজৰ গন্তব্য স্থানৰ দিশে গতি কৰিছিল জম্মুৰ অভিমুখে যাত্ৰা কৰোঁতেই এই ভয়ংকৰ ৰেল দুৰ্ঘটনা, যি ৰেল দুৰ্ঘটনাত প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে এতিয়া যাত্ৰীসকলৰ। আৰু নিমিষতে ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী প্ৰশাসন আৰু ৰেল কৰ্মচাৰী। আমি সেই শেহতীয়া দৃশ্যাংশ আপোনালোকক দেখুৱাৰ চেষ্টা কৰিছোঁ। ঘটনাস্থলীত উপস্থিত হয় নিমিষতে, আৰু দৃশ্যাংশ মন কৰক, হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয়। ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী, ৰেলৱে কৰ্মচাৰী আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰে। লোক পাইলটগৰাকীৰ অজ্ঞাতসাৰে, লোক পাইলটৰ গম নোপোৱাকৈ লোক পাইলটৰ অবিহনে ট্ৰেইনখনৰ দবা তিনি কিলোমিটাৰ পৰ্যন্ত আগুৱাই গৈছে। আৰু নিমিষতে চাঞ্চল্যৰ সৃষ্টি হয় যাত্ৰীসকলৰ মাজত। আৰু ঘটনাস্থলীত এতিয়া উপস্থিত হৈছে আৰক্ষী, ৰেলৱে কৰ্মচাৰী আৰু যিসকল শংকিত হৈছিল, স্বাভাৱিকতে শংকিত হ'ব যাত্ৰীসকল। হাজাৰ হাজাৰ যাত্ৰী শংকিত হৈছিল আৰু সেইসকল যাত্ৰীক এতিয়া সান্ত্বনা দিয়াৰ চেষ্টা কৰিছে বা পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিছে ৰেলৱে বিভাগে। এটা ডাঙৰ খবৰ এই মুহূৰ্তত ৰাজ্যত পুনৰ ভয়ংকৰ, পঞ্জাৱ ৰাজ্যত ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ খবৰ। দেশত এই সংঘটিত হোৱা এটাৰ পিছত আনটো ৰেল দুৰ্ঘটনাৰ খবৰে সকলোকে মৰ্মাহত কৰিছে, সকলোকে চিন্তিত কৰি তোলা দেখিবলৈ পোৱা গৈছে। আৰু শেহতীয়াভাৱে পঞ্জাৱৰ লুধিয়ানাত যি ঘটনা সংঘটিত হৈছে, যে কাৰ ভুলৰ বাবে এই ঘটনা সংঘটিত হ'ল, দৰাচলতে লোক পাইলটগৰাকীৰ গাতি ভুল আছিল নেকি, লোক পাইলটগৰাকীৰ অজ্ঞাতসাৰে কেনেদৰে ইঞ্জিন বিচ্ছিন্ন হৈ, দবাৰ পৰা ইঞ্জিন বিচ্ছিন্ন হৈ তিনি কিলোমিটাৰ পৰ্যন্ত আগুৱাই যাব পাৰিলে এখন যাত্ৰীবাহী ৰেল, সেই প্ৰশ্ন এতিয়া সৰ্বত্ৰ উত্থাপন হৈছে। ডাঙৰ খবৰ, দেশত পুনৰ এই ভয়ংকৰ ৰেল দুৰ্ঘটনাই কঁপাই গৈছে। হাজাৰ হাজাৰ যাত্ৰী থকা এখন অৰ্চনা এক্সপ্ৰেছ নামৰ ৰেলখন ভয়ংকৰ দুৰ্ঘটনাৰ পৰা কথমপি ৰক্ষা পৰিছে। লোক পাইলটৰ অবিহনে, ইঞ্জিনৰ অবিহনে আগুৱাই গ'ল তিনি কিলোমিটাৰ পৰ্যন্ত আগুৱাই গ'ল বা চলি গ'ল ৰেলখন। আৰু সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে। হয়তো যিকোনো মুহূৰ্তত ভয়ংকৰ ৰেল দুৰ্ঘটনা সংঘটিত হ'ব পাৰিলেহেঁতেন, আৰু ভাগ্যক্ৰমে এই হাজাৰ হাজাৰ ৰেল যাত্ৰী এতিয়া প্ৰাণ ৰক্ষা পৰিছে। এটা ডাঙৰ খবৰ, ইঞ্জিনৰ পৰা এনেদৰে অৰ্চনা এক্সপ্ৰেছ নামৰ ৰেলখনৰ দবা বিচ্ছিন্ন হৈ তিনি কিলোমিটাৰ পৰ্যন্ত আগুৱাই গ'ল। আৰু পঞ্জাৱৰ লুধিয়ানাত সংঘটিত হৈছে এই ঘটনা। পাটনাৰ পৰা জম্মুৰ অভিমুখে যাত্ৰা কৰিছিল ৰেলখনে আৰু তেতিয়াই লুধিয়ানা ষ্টেচনত ৰখাবলৈ লওঁতেই এই ঘটনা সংঘটিত হৈছে, য'ত লোক পাইলটৰ অজ্ঞাতসাৰে অবিহনে, ইঞ্জিনৰ অবিহনে দবাকেইটা চলি গৈছে। কেইবাটাও দবা
আগুৱাই গল 3 কিলোমিটার পর্যন্ত আগুৱাই যোৱাৰ খবৰ আহিছে আৰু সমগ্র ঘটনা কেন্দ্ৰ কৰি বৰ্তমান সানচলৰ সৃষ্টি হৈছে আৰু নিমিখতে যাত্ৰীসকলৰ মাজত যেতিয়া হোৱা দুৱা লাগে সানচলৰ সৃষ্টি হয় ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা কথমপি এনেদৰে ৰক্ষা পৰা দেখিবলৈ পোৱা গৈছে ৰেল যাত্ৰীসকলক এটা ডাঙৰ খবৰ ব্ৰেকিং নিউজ জনাইছে একে ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে হাজাৰ হাজাৰ যাত্ৰী 2500 গৰাকী যাত্ৰী আছিল ৰেলখনত আৰু ৰেলখন পাটনাৰ পৰা জম্মুৰ অভিমুখে যাত্ৰা কৰিছিল যিখন ৰেলত অর্চনা এক্সপ্ৰেছ নামৰ ৰেলখনত আছিল 2500 গৰাকী কৈ যাত্ৰী আৰু সেই যাত্ৰীবাহী ৰেলখন ইঞ্জিনৰ অবিহনে দবাকেইটা কেবা কিলোমিটাৰ এনেদৰে আগুৱাই গল লোকো পাইলটে গমেই নাপালে জানিবই নোৱাৰিলে ইঞ্জিনৰ অবিহনে লোকো পাইলটৰ অবিহনে এনেদৰে দবাকেইটা আগুৱাই যোৱা দেখিবলৈ পোৱা গল আৰু নিমিখতে যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় এটা ডাঙৰ খবৰ আৰু এনেধৰণৰ যদি ঘটনা বাৰম্বাৰ সংঘটিত হৈ থাকে তেনেহলে কিমান সুৰক্ষিত ৰেল যাত্ৰীসকল হেয়াক লৈ এতিয়া তাক লৈ প্ৰশ্ন উত্থাপন হোৱা দেখিবলৈ পোৱা গৈছে দেশৰ লাখ লাখ লোকে দৈনিক ৰেলেৰে যাত্ৰা কৰে ৰেলেৰে যাত্ৰা কৰে নিজৰ স্থানলৈ গন্তব্য স্থানলৈ ৰেলেৰে যাত্ৰা কৰে গতিকে এই ৰেল যাত্ৰীসকলৰ জীৱন আচলতে কিমান সুৰক্ষিত বিভিন্ন সময় দেখিবলৈ পোৱা গৈছে এটাৰ পিছত আনটো দুৰ্ঘটনা সংঘটিত হৈ আহিছে কাৰ হেমাকিৰ বাবে কাৰ কাণ্ড জ্ঞানহীনতাৰ বাবে এনেদৰে ৰেলৱে বিভাগত এটাৰ পাছত আনটো ঘটনা সংঘটিত হৈছে ওড়িশার বালাসোর যে রেল দুর্ঘটনা যোর শ লোকর মৃত্যু হয়েছিল এক ভয়ঙ্কর রেল দুর্ঘটনা ভারতের ইতিহাসত ভয়ঙ্কর রেল দুর্ঘটনা যে রেল দুর্ঘটনাত শ লোকর মৃত্যু হয়েছিল হাজার হাজার লোক ঘুণিয়া হয়েছিল চিকিৎসাধীন হয়েছিল আহত হয়েছিল সেই খবরে সমগ্র দেশবাসীক মর্মাহত করেছিল চকু হেমেকাই তুলিছিল আৰু সেই ঘটনার পিছত এটার পিছত আনটো ধারাবাহিকভাবে রেল দুর্ঘটনা সংঘটিত হয়ে আহিছে দেশত এটাৰ পিছত আনটো ৰেল দুৰ্ঘটনা ধাৰাবাহিকভাৱে সংঘটিত হৈ অহা দেখিবলৈ পোৱা গৈছে আৰু শেহতীয়াভাৱে পুনৰবাৰ আন এক খবৰ আহিছে পঞ্জাৱৰ লুধিয়ানাত আন এক চাঞ্চল্যকৰ ঘটনা ৰেল যাত্ৰী হাজাৰ হাজাৰ ৰেল যাত্ৰী থকা এখন ৰেল ইঞ্জিনৰ অবিহনে লোক পাইলটৰ অবিহনে 3 কিলোমিটাৰ পৰ্যন্ত আগুৱাই গ'ল দবাকেইটা কেৱলমাত্ৰ দবাকেইটা চলি গৈ থাকিল লোক পাইলটে গমেই নাপালে ইঞ্জিন নাই ইঞ্জিনৰ অবিহনেই দবাকেইটা চলি গৈছে 2500 গৰাকীকৈ যাত্ৰী আছিল ৰেলখনত অর্চনা এক্সপ্ৰেছ নামৰ এই ৰেলখন যিখন পাটনাৰ পৰা জম্মুৰ অভিমুখে যাত্ৰা কৰিছিল আৰু জম্মুৰ অভিমুখে কেইবাগৰাকী হাজাৰ হাজাৰ যাত্ৰীয়ে এনেদৰে নিজৰ গন্তব্য স্থানৰ দিশে যাবলৈ চেষ্টা কৰিছিল আৰু তেতিয়াই ঘটিল এক ঘটনা য'ত ৰেলখনৰ পৰা বিচ্ছিন্ন হৈ পৰিল ইঞ্জিন যি অজ্ঞাতসাৰে অৰ্থাৎ লোক পাইলটগৰাকীয়ে অনুমানেই কৰিব নোৱাৰিলে ধৰিবই নোৱাৰিলে যে ৰেলখনৰ পৰা ইঞ্জিন বিচ্ছিন্ন হৈছে ইঞ্জিন বিচ্ছিন্ন হোৱাৰ পাছত ৰেলখন 3 কিলোমিটাৰ আগলৈ গুচি গ'ল আৰু নিমিষতে যাত্ৰীসকলৰ মাজত হাহাকাৰ পৰিৱেশৰ সৃষ্টি হয় আৰু ঘটনাস্থলীত বৰ্তমান আৰক্ষী প্ৰশাসন ৰেলৱে বিভাগ বা ৰেলৱে কৰ্মচাৰী সকলো উপস্থিত হৈছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিছে কিয়নো স্বাভাৱিকতে শংকিত হোৱা দেখিবলৈ পোৱা গৈছিল যাত্ৰীসকল আৰু সেই যাত্ৰীসকলক এতিয়া সান্ত্বনা দিয়াৰ চেষ্টা কৰিছে পৰিস্থিতি নিয়ন্ত্ৰণ কৰাৰ চেষ্টা কৰিছে আৰক্ষী তথা ৰেলৱে কৰ্মচাৰী এটা ডাঙৰ খবৰ এই মুহূৰ্তত আমি কিছু দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাৰ চেষ্টা কৰিছোঁ পাঞ্জাৱৰ লুধিয়ানাত এনেদৰে এই চাঞ্চল্যকৰ ৰেলৱে ঘটনা দুৰ্ঘটনা ৰেল দুৰ্ঘটনা আৰু কথমপি এনেদৰে এতিয়া হাজাৰ হাজাৰ যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে 2500 গৰাকী 100-200 নহয় 2500 গৰাকীকৈ যাত্ৰী আছিল ৰেলখনত প্ৰাৰম্ভিক অনুমান অনুসৰি এই ৰেলখনত 2500 গৰাকীকৈ যাত্ৰী আছিল আৰু সেই ৰেলখন ভয়ংকৰ দুৰ্ঘটনাৰ সন্মুখীন হৈছিল এক ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পৰা কথমপি প্ৰাণ ৰক্ষা পৰিছে দেশত এই পুনৰ ভয়ংকৰ ৰেল দুৰ্ঘটনা কেন্দ্ৰ কৰি চাঞ্চল্যৰ সৃষ্টি হৈছে এটাৰ পিছত আনটো ৰেল দুৰ্ঘটনা বালাসুৰৰ ওড়িশাৰ এই যি বালাসুৰৰ ৰেল দুৰ্ঘটনা আছিল তিনিখনকৈ ৰেলৰ মুখামুখি সংঘৰ্ষ এই তিনিখন ৰেলৰ সংঘৰ্ষত দেখিবলৈ পোৱা গৈছিল শ লোকৰ মৃত্যু হৈছিল হাজাৰ হাজাৰ লোক ঘুণীয়া হৈছিল চিৰদিনৰ বাবে আৰু তাৰ পিছতেই বিভিন্ন প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল প্ৰশ্ন উত্থাপন হৈছিল যে ৰেলৱে বিভাগে নিজৰ দায়িত্ব সুচাৰুৰূপে পালন কৰা নাই ৰেলৱে কৰ্মচাৰীয়ে বা ৰেলৱে বিভাগে নিজৰ দায়িত্ব কাণ্ড জ্ঞানহীনতাৰ দায়িত্ব পৰিচয় দিছে আৰু তাৰ বাবেই ৰেলৱে বিভাগৰ কৰ্মচাৰী ভুলৰ বাবে এটাৰ পিছত আনটো দুৰ্ঘটনা সংঘটিত হৈ আহিছে সমান্তৰালকৈ
কেন্দ্রীয় রেল মন্ত্রীগী অশ্বিনী দুবে বিরুদ্ধে বিভিন্ন প্রশ্ন উত্থাপন হওয়া দেখি পাওয়া গৈছিল যে তেখেতর হেমা সীতার বাবে এনে ধরনের ঘটনা এটার পিছত আনটো সংঘটিত হয়ে আহিছে আর শেহতীয়াভাবে আন এক যে খবর এক শিহরণকারী এক চাঞ্চল্যকর খবর প্রশ্ন উঠিব কার ভুলের বাবে লোক পাইলটগীর কান্দ জ্ঞানহীনতার বাবে আজি এই যাত্রী সকলে প্রাণ হেরালে হেতেন নাকি 2500 যাত্রীর জীবন আজি শেষ হয়ে গেল হেতেন নাকি এই একমাত্র লোক পাইলটগীর কান্দ জ্ঞানহীনতার বাবে লোক পাইলটগীর অজ্ঞাতসারে লোক পাইলটগীর অনুমানই করব নয় যে রেলখনের ইঞ্জিন বিচ্ছিন্ন হয়েছে দবাসমূহ বিচ্ছিন্ন হয়ে 3 কিলোমিটার আগুয়াই গেছে অথচ স্টেশনতেই রেল স্টেশনতে থাকি গেল ইঞ্জিনটো কিন্তু দবা আগুয়াই গেল আন 3 কিলোমিটার আর সমগ্র ঘটনা কেন্দ্র করে চাঞ্চল্যর সৃষ্টি হয় যাত্রী সকলের মাজত নিমিষতে হাহাকার পরিবেশের সৃষ্টি হয় আমি সেই দৃশ্যাংশ এই মুহূর্তে দেখার চেষ্টা করছো ইঞ্জিনের অবিহনে 3 কিলোমিটার আগুয়াই গেল এই রেলখন পাঞ্জাবর লুধিয়ানাত সংঘটিত হয়েছে এই ঘটনা যত 2500 যাত্রী পাটনার জম্মুর অভিমুখে যাত্রা করেছিল অর্চনা এক্সপ্রেস নামর রেলখনত আর তেতিয়াই এই চাঞ্চল্যকর ঘটনা যত ভয়ঙ্কর এক শিহরণকারী রেল দুর্ঘটনার কথমপির প্রাণ রক্ষা পড়ছে এনেদরে এটা হাজার হাজার রেল যাত্রীর